আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো ভাস্বতী চক্ৰৱৰ্তীয়ে। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, কোভিড নিয়ন্ত্ৰণৰ বাবে আজি ৰাজ্যত আজিৰে পৰা নতুন নীতি নিৰ্দেশনাৱলী বলবৎ, 15 দিনৰ বাবে বন্ধ থাকিব চৰকাৰী বেচৰকাৰী কাৰ্যালয়। ৰাজ্যৰ শেহতীয়া কোভিড পৰিস্থিতি সন্দৰ্ভত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ পৰ্যালোচনা বৈঠক, দৈনিক 1,00,000 লোকৰ নমুনা পৰীক্ষাৰ নিৰ্দেশ, কণ্টেইনমেণ্ট জনত থকা দৰিদ্ৰ লোকক দুসপ্তাহৰ বিনামূলীয়া খাদ্য যোগানৰ নিৰ্দেশনা। কাইলৈ ঈদ, কোভিডৰ নীতি নিৰ্দেশনাৰ মাজেৰে সকলো প্ৰস্তুতি সম্পন্ন আৰু দেশত 17,70,000 অধিক পালি কোভিড প্ৰতিষেধক প্ৰদান। কোভিড 19 আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত আমি শ্ৰোতাসকলক সাৱধানতাসমূহ মানি চলিবলৈ আৰু 18 বছৰ ঊৰ্ধৰ সকলো ব্যক্তিকে বিনা দ্বিধাৰে প্ৰতিষেধক গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছো। মাস্ক পৰিধান কৰক, হাত ধোৱক আৰু পৰস্পৰৰ মাজত দুগজ দূৰত্ব বৰ্তাই ৰাখি কোভিডক পৰাজিত কৰক। ৰাজ্যত কৰোণাৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে জাৰি কৰা সংশোধিত নিৰ্দেশনাৱলী আজিৰে পৰা প্ৰযোজ্য হৈছে। চৰকাৰৰ নতুন নিৰ্দেশনা অনুসৰি অহা 15 দিনলৈ ৰাজ্যৰ সকলো চৰকাৰী বেচৰকাৰী কাৰ্যালয় বন্ধ থকাৰ লগতে চহৰ অঞ্চল আৰু চহৰ বা নগৰ সমিতি এলেকাৰ পৰা 5 কিলোমিটাৰ ব্যাসাৰ্ধৰ সকলো দোকান পোহাৰ দিনৰ 1 বজাত বন্ধ কৰিব লাগিব। এই অঞ্চলসমূহত দিনৰ 2 বজাৰ পৰা পুৱা 5 বজালৈকে ৰাজহুৱা স্থানত চলা ফুৰাও নিষিদ্ধ কৰা হৈছে। অৱশ্যে অত্যাৱশ্যকীয় আৰু জৰুৰী সেৱাৰ সৈতে জড়িত ব্যক্তি বা বাহনৰ ক্ষেত্ৰত এই বাধা নিষেধ প্ৰযোজ্য নহ'ব। ইয়াৰ বিপৰীতে গ্ৰামাঞ্চলত দোকান পোহাৰসমূহ 2 বজালৈ খুলিব পাৰিব। গ্ৰামাঞ্চলত ৰাজহুৱা স্থানত চলা ফুৰা সন্ধিয়া 6 বজাৰ পৰা পুৱা 5 বজালৈকেহে নিষিদ্ধ হ'ব। ৰেষ্টুৰাং, ধাবা বা তেনেধৰণৰ প্ৰতিষ্ঠানে দিনৰ 1 বজালৈকেহে গ্ৰাহকক পোনপটীয়া সেৱা আগবঢ়াব পাৰিব। একেদৰে কোভিড বিধি অনুসৰণ কৰি অত্যাৱশ্যকীয় সামগ্ৰী ই কমাৰ্চ ব্যৱস্থাৰ জৰিয়তে সৰবৰাহ কৰিব পাৰিব বুলিও সংশোধিত নিৰ্দেশনাৱলীত কোৱা হৈছে। আনহাতে সকলো শৈক্ষিক প্ৰতিষ্ঠান, সাপ্তাহিক বজাৰ হাটো 15 দিনৰ বাবে বন্ধ ঘোষণা কৰা হৈছে। চৰকাৰী বিভাগত কেৱল উপসচিব আৰু ওপৰৰ পৰ্যায়ৰ বিষয়া তথা জৰুৰী সেৱাৰ সৈতে জড়িত কৰ্মচাৰীসকল উপস্থিত থাকিব পাৰিব। এই কাৰ্যালয়সমূহতো 1 বজালৈকেহে খোলা থাকিব। যদিহে কোনো অঞ্চলত কোভিড ৰোগীৰ সংখ্যা পৰীক্ষা কৰা মুঠ নমুনাৰ 5% বা তাতকৈ অধিক হয় তেন্তে উপায়ুক্তই সেই অঞ্চলসমূহ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিব পাৰিব। বিবাহৰ ক্ষেত্ৰত সৰ্বাধিক 10 জনৰ উপস্থিতিত কেৱল ধৰ্মীয় নীতি নিয়মহে পালন কৰিব পাৰিব। ইয়াৰ বিপৰীতে তেনে অনুষ্ঠানৰ পাছত অভ্যৰ্থনা সম্পূৰ্ণৰূপে নিষিদ্ধ হ'ব। সেইদৰে অন্ত্যেষ্টিক্ৰিয়াৰ বাবে কেৱল 10 জন লোকৰ উপস্থিতিত অনুমতি দিয়া হৈছে। সকলো ধৰ্মীয় প্ৰতিষ্ঠানো 15 দিনলৈ বন্ধ থাকিব। এই সময়ছোৱাত মূল পুৰোহিত বা মৌলবীয়ে ন্যূনতম ধৰ্মীয় কাম কাজ সম্পন্ন কৰিব পাৰিব। সকলো ৰাজহুৱা পৰিবহণ ব্যৱস্থাত মুঠ আসনৰ কেৱল 30% যাত্ৰীহে কঢ়িয়াব পাৰিব। ৰিক্সা আৰু টেক্সিত চালকসহ 3 জন ব্যক্তিয়েহে যাত্ৰা কৰিব পাৰিব। দুচকীয়া বাহনত 2 জন উঠাটো বাধা আৰোপ কৰা হৈছে। অৱশ্যে শিশু আৰু মহিলাৰ ক্ষেত্ৰত এই বাধা নিষেধ প্ৰযোজ্য নহ'ব। চৰকাৰী বাহনৰ বাহিৰে সকলো ব্যক্তিগত বাহন পুৱা 5 বজাৰ পৰা দিনৰ 2 বজালৈ যুগ্ম অযুগ্ম নিয়ম অনুসৰি চলাব পৰা যাব। এই সন্দৰ্ভত সংশ্লিষ্ট জিলা দুৰ্যোগ ব্যৱস্থাপনা বিভাগে নিৰ্দেশ জাৰি কৰিব। জৰুৰীকালীন চিকিৎসাৰ বাবে ব্যৱহাৰ কৰা ব্যক্তিগত বাহনক এই ব্যৱস্থাৰ পৰা ৰেহাই দিয়া হ'ব। যিবিলাক বিষয় বা অঞ্চল এই নিৰ্দেশাৱলীত সামৰি লোৱা হোৱা নাই সেইসমূহত অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে 4 মে'ত জাৰি কৰা নিৰ্দেশসমূহ প্ৰযোজ্য হ'ব। ৰাজ্যখনৰ মুখ্য সচিব জিষ্ণু বৰুৱাই কালি এখন সংবাদমেলযোগে এই সংশোধিত নিৰ্দেশাৱলী প্ৰকাশ কৰিছে। সংশোধিত নিৰ্দেশাৱলী কঠোৰভাৱে বলবৎ কৰা হ'ব বুলি উল্লেখ কৰি ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই নিৰ্দেশাৱলী উলংঘন কৰা ব্যক্তিৰ বিৰুদ্ধে দুৰ্যোগ ব্যৱস্থাপনা আইনৰ অধীনত ব্যৱস্থা গ্ৰহণ কৰাৰ উপৰিও তেনে লোকৰ বিৰুদ্ধে হত্যাৰ চেষ্টা সম্পৰ্কীয় গোচৰ ৰুজু কৰা হ'ব বুলি প্ৰকাশ কৰিছে। ৰাজ্যৰ শেহতীয়া কোভিড পৰিস্থিতি সন্দৰ্ভত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি জনতা ভৱনত এখন বিশেষ পৰ্যালোচনা বৈঠক অনুষ্ঠিত কৰে। এই বৈঠকত ৰাজ্যৰ স্বাস্থ্য বিভাগে গ্ৰহণ কৰা পদক্ষেপসমূহৰ বিষয়ে আলোচনা কৰাৰ লগতে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয়। ৰাজ্যত কোভিড সংক্ৰমণৰ মাত্ৰা বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি বৈঠকত মুখ্যমন্ত্ৰীয়ে দৈনিক 1,00,000 লোকৰ নমুনা পৰীক্ষা কৰাৰ নিৰ্দেশ দিয়াৰ লগতে 50,00,000 ৰেপিড এণ্টিজেন টেষ্ট কিট ক্ৰয় কৰাৰ নিৰ্দেশ দিয়ে। তদুপৰি মুখ্যমন্ত্ৰীয়ে প্ৰতিষ্ঠানিক কোৱাৰেণ্টাইনৰ লগতে ক্ষুদ্ৰ কণ্টেইনমেণ্ট জ'নৰ সংখ্যা বৃদ্ধি কৰিবলৈও স্বাস্থ্য বিভাগক নিৰ্দেশ দিয়ে। কণ্টেইনমেণ্ট জ'নত থকা দুখীয়া ব্যক্তিসকলক দুসপ্তাহৰ বাবে বিনামূলীয়াকৈ খাদ্য যোগান ধৰিবলৈও মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে। একেদৰে কোভিড কেয়াৰ কেন্দ্ৰৰ
সংখ্যা বৃদ্ধি কৰাৰ বাবে নিৰ্দেশ দি ড০ শৰ্মাই কোভিড ৰোগীসকলে যাতে চিকিৎসালয়ত পৰ্যাপ্ত সুবিধা লাভ কৰে সেয়া নিশ্চিত কৰাৰ উপৰিও ৰেমডেছিভিৰ বেজিও পৰ্যাপ্ত পৰিমাণে মজুত ৰাখিবলৈ স্বাস্থ্য বিভাগক নিৰ্দেশ দিয়ে। ৰাজ্যখনৰ প্ৰতিখন জিলাৰ শেহতীয়া কোভিড পৰিস্থিতি আৰু চৰকাৰী নিৰ্দেশনাসমূহ সঠিকভাৱে ৰূপায়ণৰ নিৰ্দেশটো পৰ্যালোচনা কৰাৰ বাবে মুখ্যমন্ত্ৰীয়ে উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকসকলৰ সৈতে ভিডিঅ কনফাৰেন্স কৰিব বুলিও প্ৰকাশ কৰিছে। কালি পৰ্যালোচনা বৈঠকত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত, বিধায়ক তৰংগ গগৈ, মুখ্যমন্ত্ৰীৰ প্ৰধান সচিব সমীৰ সিনহা, স্বাস্থ্য বিভাগৰ প্ৰধান সচিব অনুৰাগ গোৱেল, ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ পৰিচালন সঞ্চালক লক্ষ্মণন এছকে ধৰি বহু শীৰ্ষ বিষয়া উপস্থিত থাকে। আকাশবাণী গুৱাহাটী কেন্দ্ৰই কোভিডৰ বিৰুদ্ধে সজাগতা সৃষ্টিৰ উদ্দেশ্যে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে। কোভিড পৰিস্থিতিত জনসাধাৰণে ল'ব লগা সাৱধানতা সম্পৰ্কে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ শৈল বিভাগৰ চিকিৎসক ডাঃ অংগিৰজ ভট্টাচাৰ্যই এইদৰে কয়। অল ইণ্ডিয়া ৰেডিঅ'ক ধন্যবাদ জ্ঞাপন কৰিম যে তেওঁলোকে মোক আকৌ এবাৰ আহ্বান জনাইছে। এইবাৰ তেওঁলোকে মোক চমুকৈ কোভিড এপ্ৰপ্ৰিয়েট বিহেভিয়াৰৰ বিষয়ে ক'বলৈ দিছে। ৰাইজে এতিয়ালৈকে জানিব পাৰিছে যে মাস্ক, চেনিটাইজ আৰু ডিষ্টেন্স মেইনটেইন কৰি আমি কোভিডৰ পৰা দূৰত থাকিব পাৰো। আজি মই নতুনকৈ মাত্ৰ তিনিটা বস্তু সকলোৰে আগত দাঙি ধৰিব বিচাৰিছো। প্ৰথমতে হ'ল ক্লথ মাস্ক, অৰ্থাৎ কাপোৰৰ মাস্ক। এখন জাৰ্নেলৰ মতে কাপোৰৰ মাস্কখনে মাত্ৰ 50% ভাইৰেল পাৰ্টিকুলৰ পৰা আপোনালোকক প্ৰটেকচন কৰে। সেইকাৰণে মই সবকে অনুৰোধ কৰিম যে কাপোৰৰ মাস্ক নিকিনি এখন চিম্পল চাৰ্জিকেল মাস্ক, যদি এফৰ্ড কৰিব নোৱাৰে আৰু যদি এফৰ্ড কৰিব পাৰে এখন N95 মাস্ক। এই N95 মাস্ক এখনে 95% ভাইৰেল পাৰ্টিকুলাৰ এগেইনষ্ট আপোনালোকক প্ৰটেকচন দিয়ে আৰু এখন 3-layer চাৰ্জিকেল মাস্কে আপোনালোকক 70% ভাইৰেল পাৰ্টিকুলাৰ এগেইনষ্ট প্ৰটেকচন দিয়ে। আপোনালোকে N95 মাস্ক কিনাৰ সময়ত এটা বস্তু সকলোৱে যাতে চাই যে নিঅ'চ চাৰ্টিফাইড বা ISI মাৰ্ক থাকে N95 মাস্ক। লগতে ডাবল মাস্কিঙো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। ডাবল মাস্কিঙৰ ক্ষেত্ৰত সদায় মনত ৰাখিব যাতে N95 মাস্কখন ভিতৰত পিন্ধে আৰু বাহিৰত চাৰ্জিকেল মাস্কখন পিন্ধে। নেক্সট পইণ্টত মই ক'ব বিচাৰিম ভেকচিন ষ্টিগমা। ভেকচিন ষ্টিগমাটো সকলোৰে মাজত এতিয়া আছে যে বহুতে ভেকচিন লোৱাৰ সময়ত আকৌ ভাবে যে কোভেক্সিন লওঁ নে কোভিশ্বিল্ড লওঁ। মই ক'ব বিচাৰিম যে কোনো এটা ভেকচিন ভাল বা বেয়া এটাতকে বেছি কম তেনেকুৱা ধৰণৰ কোনো এতিয়ালৈকে ষ্টাডি পোৱা নাই। চ' আপোনালোকে মনত কোনো সংকোচ নথকাকৈ যিকোনো এটা ভেকচিন ল'ব পাৰে। আৰু শেষত মই আৰু এটা পইণ্ট ডাঙৰকে হাইলাইট কৰিম, সেইটো হ'ল ছচিয়েল মিডিয়া হেণ্ডলিং। হোৱাটছএপ, ফেচবুকত যেতিয়া বস্তু চাৰ্কুলেট কৰো আমি খুব কনচিয়াছ হ'ব লাগে যাতে আমি চাৰ্কুলেট কৰা বস্তুটোৱে কাকো ডিপ্ৰেশ্যনত নেপেলায়, কাৰণ এংজাইটি ইছ্যুজ নকৰে। তো এই তিনিটা আজি মই কোভিড স্পেচিয়েল ইছ্যুজ মই দাঙি ধৰিব বিচাৰিলো। এটা হ'ল ক্লথ মাস্ক, কাপোৰৰ মাস্কতকৈ আপোনালোকে চাৰ্জিকেল মাস্ক বা N95 মাস্ক ব্যৱহাৰ কৰক আৰু ভেকচিনৰ ষ্টিগমাটোৰ পৰা আঁতৰি আমি ভেকচিন ল'বলৈ আগবাঢ়ি আহক। আৰু 3 নম্বৰ কথা, ছচিয়েল মিডিয়া হেণ্ডলিং। এইকেইটা কোভিড এপ্ৰপ্ৰিয়েট ব্যৱহাৰ আপোনালোকে অৱলম্বন কৰিলে আমি ডেফিনেটলি কোভিডৰ যুদ্ধত জয় কৰিব পাৰিম। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল AIR নিউজ গুৱাহাটী অথবা নিউজ অন AIR এপযোগেও শুনিব পাৰিব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি এদিনীয়া ভ্ৰমণসূচীৰে মাজুলীলৈ ৰাওনা হ'ব। প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ গৃহ সমষ্টি মাজুলীত উপস্থিত হৈ পুৱা 10:15 দক্ষিণপাট সত্ৰত সেৱা ল'ব মুখ্যমন্ত্ৰী ডঃ শৰ্মাই। ইয়াৰ পাছত ক্ৰমে আউনীআটী সত্ৰ, উত্তৰ কমলাবাৰী সত্ৰত উপস্থিত হৈ দুপৰীয়া 12:05 উপায়ুক্ত কাৰ্যালয়ৰ সভাগৃহত হ'বলগীয়া কাৰ্যসূচীত মুখ্যমন্ত্ৰীগৰাকীয়ে অংশগ্ৰহণ কৰিব। দুপৰীয়া 1:40 জিলা প্ৰশাসনৰ সৈতে বৈঠকত মিলিত হোৱাৰ পাছত বিয়লি 2:45 গুৱাহাটীলৈ ৰাওনা হ'ব। সমগ্ৰ দেশৰ লগতে অসমতো কাইলৈ ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ উৎসৱ ঈদ উল ফিতৰ উদযাপন কৰা হ'ব। কেন্দ্ৰীয় হিলাল কমিটি অসমৰ সভাপতি আলহাজ মৌলানা ফকৰুদ্দিন আহমদ কাছিমী আৰু সম্পাদক ইমদাদ হুছেইনে জনোৱা মতে ভাৰতবৰ্ষৰ কোনো স্থানৰ পৰা জোন দেখা নোপোৱাৰ বাবে কাইলৈহে ঈদ উদযাপন কৰা হ'ব। ঈদ উদযাপনৰ সকলো প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ হৈ উঠিছে। অৱশ্যে কোভিড মহামাৰীৰ বাবে এইবেলি ঈদ উদযাপনৰ উৎসাহ কিছু ম্লান পৰা পৰিলক্ষিত হৈছে। সভাপতিগৰাকীয়ে জনসাধাৰণক ঈদৰ শুভেচ্ছা জনোৱাৰ লগতে কোভিডৰ সকলো নীতি নিয়ম মানি চলিবলৈ আহান জনাইছে। উল্লেখযোগ্য যে কোভিড সৃষ্ট পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত ঈদ উল ফিতৰৰ ৰাজহুৱা নামাজ বাতিল কৰা হৈছে। প্ৰশাসনে ইছলামধৰ্মী লোকসকলক ঘৰতে ঈদ পালন কৰিবলৈ আহান জনাইছে।
ৰাজ্যত কালিৰ দিনটোত 5,657গৰাকী লোক কোভিড 19ত আক্ৰান্ত হৈছে। সেই অনুসৰি কালিৰ দিনটোত মুঠ সংক্ৰমণৰ হাৰ আছিল 8.85%। সংক্ৰমিতসকলৰ ভিতৰত 1,456গৰাকীয়ে কামৰূপ মহানগৰ জিলাৰ। ইয়াৰ বিপৰীতে কালি সুস্থ হৈ উঠা 3,880গৰাকী কোভিড ৰোগীক চিকিৎসালয়ৰ পৰা যাবলৈ দিয়া হৈছে। ইয়াকে লৈ ৰাজ্যখনত বৰ্তমানলৈ সুস্থ হৈ উঠা লোকৰ সংখ্যাই 2,65,800 অতিক্ৰম কৰিছে। ইয়াৰ লগে লগে ৰাজ্যখনৰ আৰোগ্যৰ হাৰ 85.74% হৈছেগৈ। ৰাজ্যখনত সম্প্ৰতি 40,970গৰাকী সক্ৰিয় কোভিড ৰোগী আছে। ৰাজ্যত কালিৰ দিনটোত 71গৰাকী কোভিড আক্ৰান্তৰ মৃত্যু হয়। ইয়াকে লৈ ৰাজ্যখনত এতিয়ালৈকে এই ৰোগত মৃত্যু হোৱা লোকৰ সংখ্যা 1,909 হৈছেগৈ। ইপিনে আমাৰ সংবাদদাতাই জনোৱা মতে কালিৰ দিনটোত কামৰূপ জিলাত মুঠ 460গৰাকী লোক কোভিড 19ত আক্ৰান্ত হৈছে। কালিৰ দিনটোত জিলাখনত 7গৰাকী লোকৰ কোভিডত মৃত্যু হয়। ৰঙিয়া মহকুমাত কালি 97গৰাকী লোকৰ শৰীৰত কোভিড ধৰা পৰিছে। ৰঙিয়াৰ মহকুমাধিপতি স্বপ্নিল পালে কোভিড আক্ৰান্তৰ বাবে ৰঙিয়া বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰ অধিগ্ৰহণ কৰাৰ উপৰি অক্সিজেনসহ 8খন বিচনা সাজু কৰিছে। তদুপৰি 24 ঘণ্টাই সষ্টম হোৱাকৈ ৰেপিড ৰেছপন্স টীম এটাও গঠন কৰিছে। চিৰাঙত কালি 27গৰাকী লোকৰ দেহত নতুনকৈ কোভিড ধৰা পৰিছে। ফলত জিলাখনত এই ৰোগত আক্ৰান্তৰ সংখ্যা 517গৰাকীলৈ বৃদ্ধি পাইছে। মৰিগাঁও জিলাত কালি 250গৰাকী লোক কোভিড 19ত আক্ৰান্ত হয়। ফলত জিলাখনত মুঠ আক্ৰান্তৰ সংখ্যা 1,971 হৈছেগৈ। জাগীৰোড, লাহৰীঘাট, ভুৰাঘাঁও আদি বিভিন্ন স্থানত জিলা প্ৰশাসনে কেইবাটাও কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছে। সমগ্ৰ দেশত এতিয়ালৈকে হিতাধিকাৰীসকলক কোভিড প্ৰতিষেধকৰ 17,70,00,000তকৈ অধিক পালি প্ৰদান কৰা হৈছে। ইয়াৰে ভিতৰত 95,98,000 স্বাস্থ্যকৰ্মীয়ে প্ৰথম পালি আৰু 65,00,000তকৈ অধিক স্বাস্থ্যকৰ্মীয়ে দ্বিতীয় পালি প্ৰতিষেধক গ্ৰহণ কৰিছে। একেদৰে 1,42,00,000 আশাৰী কোভিড যোদ্ধাই প্ৰথম পালি আৰু 80,00,000তকৈ অধিক যোদ্ধাই দ্বিতীয় পালি লাভ কৰিছে। কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে কালিৰ দিনটোত নিশা 8 বজালৈকে 17,72,000ৰো অধিক হিতাধিকাৰীক কোভিড প্ৰতিষেধক প্ৰদান কৰা হয়। ইয়াৰ ভিতৰত 9,38,000তকৈ অধিক হিতাধিকাৰীয়ে প্ৰথম পালি আৰু 8,33,000তকৈ অধিক লোকে দ্বিতীয় পালি প্ৰতিষেধক লাভ কৰে। মন্ত্ৰালয়ৰ তথ্য অনুসৰি কালি 18-44 বছৰ বয়সৰ 4,17,000তকৈ অধিক হিতাধিকাৰীয়ে প্ৰথম পালি প্ৰতিষেধক গ্ৰহণ কৰে। ইয়াকে লৈ দেশৰ 30খন ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চলত প্ৰতিষেধক গ্ৰহণ কৰা এই বয়সৰ লোকৰ সংখ্যাই 34,66,000 অতিক্ৰম কৰিছে। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ ৰাজ্যিক সমন্বয়ক হিতেশ দেৱশৰ্মাই অসমৰ NRC পুনৰীক্ষণৰ বাবে উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰিছে। আবেদনখনত প্ৰকৃত বাসিন্দা নোহোৱা ব্যক্তিকো NRCত প্ৰকৃত বাসিন্দা হিচাপে নাম অন্তৰ্ভুক্ত কৰা, ঘোষিত বিদেশী তথা অযোগ্য ব্যক্তিৰ নাম অন্তৰ্ভুক্ত হোৱা, নাম বাদ পৰা 19,00,000 লোকৰ ভিতৰত কমেও 50,000 প্ৰকৃত বাসিন্দাৰ নাম কৰ্তন হোৱা আদিৰ দৰে বিষয়সমূহ উল্লেখ কৰা হৈছে। সংশ্লিষ্ট জিলাসমূহত এখন নিৰীক্ষণ কমিটীৰ অধীনত এই পুনৰীক্ষণ কাৰ্য সম্পূৰ্ণ কৰাৰ বাবে যাৱতীয় নিৰ্দেশ প্ৰদান কৰিবলৈ আবেদনখনত অনুৰোধ জনোৱা হৈছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰি চমু অৱলোকন মৃদুলা দাসৰ পৰা। যশস্বী সাহিত্যিক সাংবাদিক অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি হোমেন বৰগোহাঁইৰ দেহাৱসানৰ বাতৰিটো আজি প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহে ভিন ভিন শিৰোনামেৰে প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিত স্থান দিছে। দৈনিক অসমে জীৱনজয়ীৰ জীৱনাৱসান, অসমীয়া প্ৰতিদিন কাকতে মহাজীৱনৰ অস্তৰাগ, দৈনিক জনমভূমি কাকতে মহিৰোহৰ মহাপ্ৰয়াণ, দৈনিক অগ্ৰদূত কাকতে সাহিত্য সাংবাদিকতাৰ মহিৰোহৰ বিয়োগ, আমাৰ অসম কাকতে প্ৰাতস্মৰণীয় সাহিত্যিক হোমেন বৰগোহাঁইৰ জীৱনাৱসান, যুগান্ত, অসমীয়া খবৰে মহিৰোহৰ মহাপ্ৰস্থান শিৰোনামেৰে প্ৰকাশ কৰিছে। ইপিনে অসমত কোভিড সংক্ৰমণ ধাৰাবাহিকভাৱে বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে আজিৰে পৰা প্ৰযোজ্য হোৱাকৈ জাৰি কৰা সংশোধিত নিৰ্দেশাৱলী সংক্ৰান্তীয় বাতৰিটো আজি প্ৰকাশিত আটাইকেইখন বাতৰি কাকতে গুৰুত্ব সহকাৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। দৈনিক অসম কাকতে কোভিডক ৰুঠিবলৈ ৰাজ্যত অধিক কঠোৰ ব্যৱস্থা, নিয়মীয়া বাৰ্তা কাকতে আজিৰে পৰা দিনৰ 1 বজাত বন্ধ দোকান পোহাৰ, আমাৰ অসম কাকতে চহৰ নগৰত 2 বজাৰ পৰা সান্ধ্য আইন, অসমীয়া খবৰে ৰাজ্যত প্ৰায় লকডাউন, মাত্ৰ 8 ঘণ্টাহে খোলা শিৰোনামেৰে প্ৰকাশ কৰিছে। আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে ৰাজ্যত 24 ঘণ্টাত পুনৰ 71জনৰ প্ৰাণ কাঢ়িলে, সোণোৱালৰ ঘৰত কেবিনেট সহ মুখ্যমন্ত্ৰী, ৰাজ্যজুৰি শোকৰ ছাঁ, 3 দিনলৈ অৰ্ধনমিত সাহিত্য সভাৰ পতাকা ইত্যাদি। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিত চমু অৱলোকন।
ধন্যবাদ মৃদুলা দাস। বাতৰি শেষ কৰাৰ আগেয়ে প্ৰধান বাতৰিসমূহ চমুকৈ পুনৰ এবাৰ। কোভিড নিয়ন্ত্ৰণৰ বাবে ৰাজ্যত আজিৰে পৰা নতুন নীতি নিৰ্দেশাৱলী বলবৎ। 15 দিনৰ বাবে বন্ধ থাকিব চৰকাৰী বেচৰকাৰী কাৰ্যালয়। ৰাজ্যৰ শেহতীয়া কোভিড পৰিস্থিতি সন্দৰ্ভত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ পৰ্যালোচনা বৈঠক। দৈনিক 1,00,000 লোকৰ নমুনা পৰীক্ষাৰ নিৰ্দেশ। কণ্টেইনমেণ্ট জনত থকা দৰিদ্ৰ লোকক দুসপ্তাহৰ বিনামূলীয়া খাদ্য যোগানৰ নিৰ্দেশনা। আমাৰ পুৱাৰ আঞ্চলিক বাতৰি আজিলৈ ইমানেই। নমস্কাৰ।